Sirangau Kardung Habazakanai Aizapura Sanpa Sapa. I'm quiet. थारैना सिरांनि हाबा जाखानाय आइजोफोरा मानि थाखाय गावनि फिसाय आरो फिसाफोरखौ मा बिखाजों गारनानै खारबाय थायो बेनि जाहोना मा जानो हागौ बेखौ समासो फोरमायसिगोन बेबादिनो सिरां जिल्लानि सिङाव थानाय नै नं बेंथल गामिनि थागिबि महेन्द्र बर्मननि बिसि दिपानजुलि बर्मना फिसाय आरो सानै फिसाज्लाखौ गारना न'निफ्राय खारनाया दिनैसिम 20 दिन जाबाय खौरांगिरिनि सिगाङाव फोरमायनाय बादिब्ला नखरनि फिसाया गावनि हिन्जावखौ सासे बेंगलि सेंग्राजों खारलांदों होन्ना दासिम सन्देह जादों बेनिखायनो सोरबाफोर नुसनबायोब्ला नैबे जानबुं 8638474007 नम्बराव खोन्थाहरनो फिसाय आरो बिमाया खुथारै खावलायहरदों मोर घरतो एको हुआ नाय आजि 1 तारिखर पुरा फेब्रुवारी 1 तारिखर पुरा मोर ঘৈণীয়েক নিরুদ্দেশ হৈ আছে এতিয়া কার লগত বা গৈছে মই গম নাপাও কিহৰ বাবে বা গৈছে তাক এতিয়া মানুহজনীক মোক লাগে বাকীজনীক আপোনাৰ বুঢ়ীটো পলাইছে তাৰমানে অঁ মোৰ বুঢ়ীটো পলাইছে আপোনাৰ ঘৰত কিবা গণ্ডগোল হৈছিল নেকি আপোনাৰ লগত ঝগৰা হৈছিল নেকি মোৰ লগততো এনে একো ঝগৰা হোৱা নাই কোনো গণ্ডগোল হোৱা নাই কাৰ লগত পলাইছে বুলি আপোনাক বিচাৰ মইতো সন্দেহ আছে এজন ল'ৰাৰ লগত পলাইছে বুলি মোৰ সন্দেহ হয় কোন জাগাৰ ল'ৰাটো ধুবুৰী ডিষ্ট্ৰিক্টৰ তাৰ ঘৰতো গৈছিলোঁ মই তাৰ দেউতা কৈছে বঙাইগাঁও আহিছিল বুলি কৈছিল এতিয়া বঙাইগাঁও আহিছে ঘৰত উভতি যোৱা নাই এতিয়া তাৰ দেউতাও মানে কান্দি আছে বুলি মোক জনাইছে আপোনাৰ বুঢ়ী যে পালাইছে আপোনাৰ বুঢ়ীৰ নামটো কি আছিল মোৰ বুঢ়ীৰ নাম মোৰ ঘৈণীয়েকৰ নাম দীপাঞ্জলি বৰ্মন আপোনাৰ কৈ বেটা বেটি আছিল মোৰ দুজন ল'ৰা আছে আপুনি কি বিচাৰোঁ মই এতিয়া বিচাৰোঁ মানে য'তে থাকক য'তে নাথাকক তেওঁ ঘৰত ঘৰলৈ উভতি আহিব লাগে মই তাকে বিচাৰোঁ কণ্টেক্ট নম্বৰ কৈ দিব এতিয়া হ'ল মোৰ ঘৈণীয়েকে যদি কোনোবা দেখা পায় ক'ৰবাত মোক অলপ জনাব জনালে হ'ল মোৰ কণ্টেক্ট নাম্বাৰ দিছোঁ মোৰ কণ্টেক্ট নাম্বাৰ হৈছে 8638474007 আৰু আকৌ ক'ব মোৰ কণ্টেক্ট নাম্বাৰ হ'ল 8638474007 তাৰ লগত পালাইছে তাৰ লগত কেনেকুৱা সম্বন্ধ আছিল আৰু কোন চনত কেনেকুৱা কথা পাতিছিল আপুনি গম পাইছিল নেকি মইতো একো গম পোৱা নাই মানে ফোন ফোনটো যে বিজি হয় কেতিয়াবা কেতিয়াবা সদায় বিজি আছিল মই ফোন মাৰিলে বিজি বিজি কৈছিল মোৰ তাতে সন্দেহ হৈছিল মানে মই ইমান গুৰুত্ব নিয়া নাছিলোঁ কিহৰ কাৰণে তেওঁ মানে মই সুধিলে কৈছিল মা ফোন কৰিছিল বাবা ফোন কৰিছিল এনেকুৱা মোক মানে মিছা কথা কৈছিল মইতো এইটো মিছা কথা বুলি ধৰিব পৰা নাছিলোঁ মই সত্য বুলি ভাবিছোঁ এতিয়াহে গম পাই আছোঁ তাৰ কিমান মিছা কথা আছিল মিছলীয়া আছিল প্ৰশাসনক কেছ দিছিলোঁ মই বেন্তল থানাতো এজাহাৰ দিছোঁ আৰু ৰাণীঘাটা অ' চি ছাৰৰ লগতো মই কেছ দিছিলোঁ ছাৰে কৈছে হ'ব ঠিক আছে আমি তদন্ত কৰিম এতিয়া কিমান দূৰ বা ছাৰে তদন্ত কৰি আছে আমি গম নাপাওঁ আমি আৰু নেক্সট একবাৰ খবৰ লৈছোঁ ছাৰে কৈছে মোবাইলটো অফ মোবাইলটো অন হ'লে আমি লোকেশ্যনত ধৰিব পাৰিলোহেঁতেন তেনেকুৱা আশ্বাস দিছিল ছাৰে কিন্তু এতিয়ালৈকে কোনো আমি ছাৰৰ পৰা কোনো কিবা পোৱা নাই ল'ৰাটো কি আপোনাৰ ৰাজবংশী আছিল না কিবা বেলেগ জাতি আছিল ল'ৰাটো বেলেগ বেলেগ কাষ্টমৰ ল'ৰা আছিল মানে মই এনে আমাৰ দুই নং বেংটলৰ গাঁওবুঢ়া তো গাঁওবুঢ়া হিচাপত যিদিনাখন গৈছিল সেইদিনাখন মই জনা নাছিলোঁ বুধবাৰ না কিবাৰ আছিল বুধবাৰ আছিল তাৰপিছত পিছদিনাখন মই শুনা পালোঁ পিছদিনাখন বজাৰত গৈ বৃষ্টিবাৰ আমাৰ ইয়াতে সাপ্তাহিক বজাৰ বজাৰত গৈ মানে এজন মানুহ ক'লে আৰু কি এনেকৈ এনেকুৱা তাৰপাছত মই ভাবিলোঁ ইমান হেৰি কৰা নাই আৰু কি পিছদিনাখন শুকুৰবাৰ দিনা পিছদিনাখন সুধিলোঁ যে হয় সঁচাকৈ গৈছে আৰু কি কিন্তু কাৰ লগত গৈছে সেইটো মই এনে সঠিক ক'ব নোৱাৰোঁ হয়তো সিহঁতে অলপ ক'ব পাৰিব পাৰে কাৰণ সিহঁতৰ ঘৰৰ মানুহ
গাঁৱৰ কেনেকুৱা আছিল? এনে গাঁৱততো এনে ঠিকে আছিল, যদিও ঠিক আছিল, কিন্তু এতিয়া ক'বলৈ গ'লে গাঁৱৰো বদনাম হয় আৰু নক'লেও নহয়, কিন্তু হ'লেও তিৰোতা মানুহ ইমান চঞ্চল হ'ব নালাগে। মানে যিহেতু এই যিজন ল'ৰাৰ লগত যোৱা সন্দেহ বুলি কৈ আছে, তেনেকুৱা মানে বহুত মানুহে দেখা পাইছে আৰু কি তাৰ লগত এনে ঘূৰা ফুৰা ল'ৰাজনৰ লগত। ল'ৰাজনৰ নামটো মই নাজানো, কিন্তু তাৰ ফটো আছে বুলি কৈছে। তো জনামতে সিহঁতে একেলগতে পিকনিকো খাইছিল বোলে। তো এই লাহে লাহে সিহঁতৰ কিবা এটা লিংক হৈছিল বোধহয়, নহ'লে এনেকুৱাতো পলাব নোৱাৰে। বা কোনো ল'ৰাও তেনেকৈ সহজে এজন ছোৱালীক বা এজনে তিৰোতাক লৈ যাব নোৱাৰে, নিশ্চয় নিজৰ কিবা এটা নাথাকিলে। তেখেতৰ ঘৰত আজি বহুত অসুবিধা আমি দেখিবলৈ পাইছোঁ। হয়, তাত দুজন বাচ্চা আছে, আহিবলৈ আপুনি কি আহ্বান জনাব? নাই, এইটোতো তাৰ সংসাৰৰ যদি চিন্তা থাকে, ল'ৰাৰ চিন্তা থাকে, তেতিয়াহ'লে আহিবই লাগিছিল। কিন্তু এতিয়া সিহঁতৰ গাৰ্জেনে কি কয়, গাৰ্জেনৰ কথা, কাৰণ আমি গাঁৱৰ মানুহ বা গাঁওবুঢ়াৰ চবত ক'লেওতো নহ'ব। গাৰ্জেনে যদি বিচাৰে যে নহয় মোৰ মানুহ মোক লাগে, তেতিয়াহ'লে সিহঁতে সংসাৰ কৰে, তেতিয়াতো আনিবই লাগিব। এতিয়া ক'ত আছে সিহঁতে অলপমান হেৰি এই নিউজ পেপাৰ যোগেদি তালাচী লৈ যদি আনিব পাৰে তেতিয়া ভাল হ'ব আৰু কি। আমাৰ নাতিগিলা স্কুলতো নাযায়, খাৱা দাৱা বাদ দিছে, কদিনতো কান্দা কাটি হুলুচ তুলুচ গেল। আমি কিভাৱে আছোঁ আমি খোৱাই থৈ আজি বিশ দিন হৈ গেল, আজি হেনো খবৰ বাতৰা কিছু নাই, মৰিছে না কি হৈছে। মৰিলেও আমাক মৰা মানুহটো লাগে, চিন্তা থাকিলেও লাগে, যি হওক নাতিগিলা কি হ'ব অৱস্থা, সংসাৰটো কি হ'ব ধ্বংস, আমাৰ এটাই হৈ আছে সমস্যা। বিয়া হ'বৰ কয় বছৰ বাবা, জামাইৰ লগত ফোন কৰিছে, কেতিয়াবা কয় বাবাৰ লগত ফোন কৰিছে, এনেকুৱাই কৈছে আমাক। কাৰোবাৰ লগত সন্দেহ আছে নেকি? সন্দেহ মই ইমান কৰা নাই, মানুহৰ লগততো মানুহ মাত কাৰে, মানুহ কিবা কৰি থাকে, আমিতো ভাবাই নাই যে এখন ইমান ডাঙৰ হৈছে ল'ৰা ছোৱালী, ইমান ঘটনা হ'ব আমি ভাবাই নাই এইগিলা।